কিন্তু স্বাভাৱিকতে লক্ষণত ডিব্ৰুগড়ৰ পৰা খবৰ আহিছে ডাঙৰ খবৰ ৰামেশ্বৰ তেলী আগবাঢ়ি আছে ৰামেশ্বৰ তেলী বিজেপিৰ প্ৰাৰ্থী হাই হেভিৱেট প্ৰাৰ্থী ৰামেশ্বৰ তেলী সংখত ৰামেশ্বৰ তেলী অগ্ৰগতি লাভ কৰি আছে ডিব্ৰুগড় সংখৰিয়া সমষ্টিৰ পৰা এখিনি মুহূৰ্তৰ ডাঙৰ খবৰ পৱন সিং ঘাটৰ সৈতে বিগ ফাইট হৈছিল ৰামেশ্বৰ তেলীৰ আৰু অৱধাৰিতভাৱে যেন ৰামেশ্বৰ তেলী আজি আমি কালি দেখুৱাইছিলোঁ প্ৰায় 51,000 লাভ আছে ডাঙৰ খবৰ আহিছে নগাঁৱৰ পৰা হয় নীলোৎপল বৰাৰ কাষলৈ যাব খুজিছো নগাঁৱৰ বিউৰ চিফ নীলোৎপল বৰা নীলোৎপল আপোনাৰ কাষলৈ আহিছো ৰূপক শৰ্মাৰ অগ্ৰগতি আৰু একে সময়তে আপোনাৰ সৈতে ৰূপক শৰ্মা তাত উপস্থিত আছে বুলি আমি জানিব পাৰিছো তেখেতে ভোট গণনা কেন্দ্ৰৰ কাষত গৈ উপস্থিত হৈছে বা পোনপটীয়াকৈ যাব পাৰিম নেকি এই মুহূৰ্তত নিশ্চয় নিশ্চয় ৰাতি আমি চেষ্টা কৰিম যাবলৈ কিন্তু যিহেতু নিৰ্বাচনী আয়োগ যথেষ্ট ইয়াত বাধা আছে গতিকে কিছু অসুবিধা হৈছে কিন্তু ৰূপক শৰ্মা আহি নগাঁৱৰ যি ভোটগ্ৰহণ কেন্দ্ৰ তাত আহি পেলাই তেওঁ উপস্থিত হৈছেহি আমি তেওঁৰ পৰা আমি তেওঁৰ লগত পোনপটীয়াভাৱে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু দেখুৱাই আছোঁ বৰ্তমান যিসকল কাউণ্টিং এজেণ্ট আছে প্ৰকৃততে তেওঁলোকৰ সৈতে প্ৰগতি লাভ কৰিছে নগাঁৱৰ পৰা পিছ পৰি আছে ৰূপক শৰ্মা আগবাঢ়ি আছে প্ৰাৰম্ভিক পৰ্যায়ত আগবাঢ়ি আছে গতিকে তেওঁ অগ্ৰগতি লাভ কৰাৰ পিছতে আহি পেলাই ইয়াত তেওঁ যি হয় নিশ্চয়কৈ ৰাতি ৰূপক শৰ্মা আগবাঢ়ি আছে আমি ৰূপক শৰ্মাৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম কিন্তু আমি দেখুৱাই আছোঁ যিহেতু এইবাৰ ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰলৈ নিৰ্বাচনী আয়োগে কেমেৰা নিয়া যথেষ্ট তেওঁলোকে নীতি নিৰ্দেশনা জাৰি কৰিছে সেয়েহে কিছু আমি অপেক্ষা কৰিব লাগিব কিন্তু আমি দেখুৱাই আছোঁ যে নগাঁৱত ইতিমধ্যে নগাঁৱৰ যি নগাঁৱৰ গভৰ্ণমেণ্ট গাৰ্ডছ তাত বৰ্তমান কলিয়াবৰ লোকসভা সমষ্টিৰ যি ভোটগণনা সেয়া চলি আছে আৰু ইপিনে নগাঁৱৰ যি গভ যি দশন হায়াৰ ছেকেণ্ডেৰী তাত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আজি পুৱাৰ ভাগৰ পৰা এতিয়া ইয়াত নগাঁৱৰ লোকসভা সমষ্টিৰ ভোটগণনা চলি আছে পুৱাৰ ভাগত এই প্ৰদ্যুৎ বৰদলৈ প্ৰতিক্ৰিয়া দেখুৱাইছিলোঁ নতুন খবৰ আহিছে ডিফুৰ পৰা আগবাঢ়ি আছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হৰেণ সিং বে আৰু আমি আপোনালোকক জনাইছো যে বীৰেন সিং ইংটি ৰাজদীপ লগতে লখিমপুৰৰ আহিছে বিজেপিৰ প্ৰাৰ্থী হয় প্ৰজান বৰুৱাই ইতিমধ্যে অগ্ৰগতি লাভ কৰি আছে লখিমপুৰ ডিফু আৰু তাৰ সমান্তৰালকৈ নগাঁও আৰু ডিব্ৰুগড় চাৰিখনকৈ আসন বিজেপি অগ্ৰগতি লাভ কৰি আছে অসমৰ চাৰিখনকৈ আসন চৈধ্যখনৰ চাৰিখনত এইখিনি মুহূৰ্তত বিজেপিৰ অগ্ৰগতি প্ৰদান বৰুৱা লক্ষীপুৰ সমষ্টিৰ হেভিৱেট প্ৰাৰ্থী বৰ্তমান অগ্ৰগতি লাভ কৰি আছে আৰু তাৰ সমান্তৰালকৈ দুখনকৈ আসনত এই মুহূৰ্তত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে কলিয়াবৰ আৰু যোৰহাট এই দুখন আসনত কংগ্ৰেছৰ অগ্ৰগতি আৰু তাৰ সমান্তৰালকৈ চাৰিখন আসন ক্ৰমে লক্ষীমপুৰ ডিফু আৰু তাৰ লগতে আমি জনাইছোঁ নগাঁও এই চাৰিখনকৈ আসনত বিজেপি অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তৰ বিগ আপডেট যি মুহূৰ্তত অসমৰ দৰ্শকসকল অসমৰ জনগণে এই মুহূৰ্তত গভীৰ উৎকণ্ঠাত আছে কোনে সেই ঘাই মাৰিব জনতাৰ ৰায় কাৰ পক্ষে যাব এনেধৰণৰ জল্পনা কল্পনা কিছু অগ্ৰগতি কিছু আভাস এই মুহূৰ্তত সন্মুখলৈ আহিছে আমাৰ য'ত আমি দেখুৱাইছোঁ বিজেপিয়ে চাৰিখনকৈ আসনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে দুখনকৈ আসনত অগ্ৰগতি লাভ কৰিছে আৰু বাকী এ আই ডি বা অন্যান্য খবৰ এইখিনি মুহূৰ্তত আমাৰ সন্মুখলৈ অহা নাই ৰাজনীতি নিশ্চয় ছখনৰ যি অগ্ৰগতিৰ ধাৰা আমি দেখিবলৈ পাইছোঁ এই ছখনত ভাৰতীয় জনতা পাৰ্টীয়ে চাৰিখনত আগবাঢ়ি আছে কংগ্ৰেছ দুখনত আগবাঢ়ি আছে এ আই ইউ ডি এফে এখনতো তেওঁলোকৰ অংকৰ শাৰীত প্ৰৱেশ কৰিবলৈ তেওঁলোক সক্ষম হোৱা নাই অৰ্থাৎ শূন্যতে আছে এতিয়ালৈ আৰু অন্যান্য সকলো শূন্যতে আছে গতিকে এই ধৰণে এটা ধাৰা আমি দেখিবলৈ পাইছোঁ জয়শ্ৰী এই যিটো ধাৰা এই ধাৰাটোৱে অসমৰ ক্ষেত্ৰতে হওক বা সৰ্বভাৰতীয় পৰ্যায়তে হওক যদি আমি দেখিবলৈ পাইছোঁ বিজেপি প্লাছ অৰ্থাৎ বিজেপি প্লাছ অৰ্থাৎ এন ডি এ আৰু লগতে কংগ্ৰেছ প্লাছ বা আমি ইউ পি এ কিন্তু অসমৰ ক্ষেত্ৰত কংগ্ৰেছ অকলেই তেওঁলোক অৱতীৰ্ণ হৈছে দুখনত তেওঁলোকৰ অগ্ৰগতি বিজেপিৰ চাৰিখনত গতিকে ফলাফলসমূহ এতিয়া একেবাৰে প্ৰাৰম্ভিক তৎসত্ত্বেও কিন্তু ধাৰাটো এই এক্সিট পলৰ যিটো ধাৰা এক্সেক্ট পলটো সেই তেনেধৰণে আমি দেখিবলৈ পাইছোঁ মোটামুটি হয় আপোনাৰ যদি আমি অসমত চাওঁ আমি ভবা ধৰণে আগবাঢ়িছে এতিয়ালৈকে কিন্তু নগাঁও আসনখনক লৈ অকণমান আমি যিটো ভাবিছিলোঁ যে নগাঁও আৰু মঙলদৈ এই দুটা সমষ্টিত মানে আমি খাটাংকৈ ক'ব পৰা নাছিলোঁ যে এইজন প্ৰাৰ্থী মানে নিশ্চিতভাৱে জয়ী হ'ব বুলি তো সেইটো ধাৰা আমি চালোঁ এতিয়া নগাঁৱত দেখিছোঁ যে ৰূপক শৰ্মাই লিড লৈছে কিন্তু মই ভাবোঁ ৰূপক শৰ্মাৰ সমান্তৰালভাৱে কিন্তু প্ৰদ্যুৎ বৰদলৈ ভাল ফাইট এটা দিব আৰু মঙলদৈটো প্ৰাৰম্ভিক সেইটোৱে কৈছোঁ মানে আপোনাৰ বাকী সমষ্টিকেইটাত যিটো আমি ইয়াত এতিয়া স্ক্ৰীণত চাই আছোঁ যোৰহাটতো আমি ভবাৰ দৰে সুশান্ত বুঢ়াগোহাঁই এটা ভাল ফাইট এটা দিছে দিব ষ্টাৰ্ট কৰিছে মানে কিন্তু কলিয়াবৰত যেনেকৈ আমি ভাবিছিলোঁ কংগ্ৰেছেই লিড ল'ব বা কংগ্ৰেছে হয়তো শেষ হাঁহি মাৰিব তেনেকৈ আগবাঢ়িছে শিলচৰতো হয়তো ভবামতে কংগ্ৰেছেই আগবাঢ়িব লাগে কিন্তু মঙলদৈ আৰু নগাঁৱক লৈ মানে